পত্নীপুত্ৰটো শিলসাগৰটো আছিল। পত্নীপুত্ৰই বিজেপিৰ যে মহিলা কৰ্মী এগৰাকীয়ে সুইচাইড কৰিলে, তেওঁ নাই জানো পৰিয়াল? মুখ্যমন্ত্ৰী হৃদয় কথাটো যে কৈছে, মই তেখেতৰ বক্তব্য শুনি এনেকুৱা লাগিছে যে তেওঁ হৃদয়খনত চুইচ ছিষ্টেম আছে। বাল্ববিলাকত, ইলেক্ট্ৰিক বাল্বত যেনেকৈ চুইচ থাকে, মন গ'লে জ্বলাব পাৰে, মন গ'লে নুমাব পাৰে, এই মুখ্যমন্ত্ৰী হৃদয়খনো এতিয়া চুইচ ছিষ্টেম কৰি লৈছে। শিলসাগৰত যেতিয়া খিলঞ্জীয়া উচ্ছেদিত হয় তেতিয়া তেওঁ চুইচটো অফ কৰি দিয়ে। আজি সৰ্বসাধাৰণ মানুহখিনিয়ে যিটো যন্ত্ৰণা ভুগি আছে মূল্যবৃদ্ধিৰ কাৰণে, সেই যন্ত্ৰণাতে তেখেতৰ হৃদয়খনত নুচুৱে, ওচৰলৈ আহিলে তেওঁ চুইচটো অফ কৰে। খালি APSC কেলেংকাৰীটো ঢাক দিবৰ কাৰণে এটা তেওঁ হৃদয়ৰ চুইচটো অন হৈ আছে। এই বাদ দিয়ক নাই, এইবিলাক মানে ফটোৱা কথা কিমান পাতিব। লোকসভাত কিমান পাম? 3 ডিচেম্বৰত 5-0 হ'ব। 3 ডিচেম্বৰততো 5-0 হ'বলৈ গৈ আছে। 5খন ৰাজ্যত কংগ্ৰেছ জিকিব আৰু মুখ্যমন্ত্ৰীয়ে 11:30 বুলি কৈ আছে। সেইকাৰণে মই 3 ডিচেম্বৰ 11:30 বজাত এই গোটেই হিচাপটো আপোনালোকক দিম। কিমান আশাবাদী আছে আপুনি? আপুনি নিজে দেখি আছে, যিফালে গৈছোঁ ডাবল ইঞ্জিন চৰকাৰ, দিল্লীত BJP, অসমত BJP, ৰঙিয়াত BJP, তাৰপিছত আজি যিধৰণে যুৱ প্ৰজন্ম ওলাই আহিছে, মহিলাসকল ওলাই আহিছে, ৰাইজ যিধৰণে ওলাই আহিছে, বিজেপিয়ে চকুত ৰঙা চশমা পিন্ধি নেদেখা ভাও ধৰিছে থাকক, ৰাইজেতো দেখি আছে কংগ্ৰেছৰ কি ধৰণে জনপ্ৰিয়তা বৃদ্ধি পাইছে। লগতে আমি 15টা দল একত্ৰিত হৈছোঁ। আমি বিজেপি বিৰোধী যিখিনি ভোট, সেইখিনিও আমি বিভাজন যাতে নহয় তাৰ কাৰণে চেষ্টা কৰিছোঁ। চৰাঞ্চলত ছাৰ প্ৰভাৱ পৰিব নেকি ছাৰ? আজমলে যিটো আপোনালোকৰ এটা বিপৰীত ধাৰাৰ এটা প্ৰচাৰ চলাই আছে, আপোনালোকে ছাৰ চৰাঞ্চললৈ কেনেকৈ যাব, কেনেকুৱা আচলতে এটা? মই ৰঙীয়া সাংবাদিকসকলক বহুত চোকা সাংবাদিক বুলি জানো আৰু খবৰ ৰাখে বুলি জানো। আপুনি মই দলগাঁৱলৈ যাওঁতেতো প্ৰভাৱটো দেখিছিলে নিশ্চয়। মই যেতিয়া সোণাইলৈ গৈছিলোঁ আপুনি প্ৰভাৱ দেখিছে। 15 তাৰিখে বৰপেটা যাম, আপুনি চাব প্ৰভাৱটো। অন্তৰ্কন্দল চলি থকা বুলি অভিযোগ উঠিছে ইণ্ডিয়াত, এটা অন্তৰ্কন্দল চলা বুলি অভিযোগ এটা উত্থাপিত হৈছে। 3 তাৰিখে 5খন ৰাজ্যৰ যিটো ফলাফল আহিব, এতিয়া আৰু কোনো অন্তৰ্কন্দল নকৰে, এতিয়া যি হ'ব দেখা যাব। মুখ্যমন্ত্ৰীয়ে মিয়া ভোট নালাগে বুলি কৈছে আৰু ইতিমধ্যে 2 দিন পূৰ্বে ৰাজীৱ বিজয়ৰ সভাপতি নালাগে বুলি কৈছে। এতিয়া কংগ্ৰেছে আশা কৰে নে মিয়া ভোট? মুখ্যমন্ত্ৰীয়ে অন্য মানুহে কোৱাটো বেলেগ, মুখ্যমন্ত্ৰীয়ে ৰাজ্যপাল ভৱনত গৈ শপত লওঁতে কি বুলি কয়, যে ভাৰতবৰ্ষৰ সংবিধানৰ নামত, ঈশ্বৰৰ নামত শপত লৈছোঁ, কৈছেনে নাই? শপতত কি লিখা আছে সংবিধানত? যে আমি ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ। এতিয়া ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰত গণতান্ত্ৰিকভাৱে ৰাজ্যপালৰ ভৱনত শপত লোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে এই ধৰণে এটা জাতিক, এটা সম্প্ৰদায়ক, এটা ধৰ্মক অৱমাননা কৰাটোৱেই গণতন্ত্ৰৰ প্ৰতি ভাবুকি নহয় জানো? দেশখনৰ শান্তি, সম্প্ৰীতি আৰু ভাতৃত্ববোধৰ প্ৰতি ভাবুকি নহয় জানো? তেওঁ বিচাৰিছে যে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ যাওক। নিশ্চিতভাৱে আমি প্ৰতিজন ভাৰতীয় নাগৰিক যাৰ ভোটৰ লিষ্টত নাম আছে, যদি প্ৰত্যেকজনে দিয়ে, আমি প্ৰত্যেকজনকে সেৱা জনাম। এইবিলাক শুনক, এইবিলাক BPF, UPPL, AGP, তেওঁলোকে মই ক'লে বেয়া পাব। এইবিলাক নামটো বেলেগ বেলেগ, জাৰ্চি এটা, জাৰ্চি BJP, এইবিলাক চব এটা টিম। ইয়াত কেপ্টেইন এজনে, তেওঁলোকৰ কেপ্টেইন, আমাৰ 15টা দল 15জন কেপ্টেইন। BTRত আমি জিকিম এবাৰ। এতিয়া আপোনালোকে কল্পনা কৰিছিলে যে কুকুৰাঝাৰ জিলা কংগ্ৰেছৰ অফিচত কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ কাৰণে তৰ্কাতৰ্কি হ'ব বুলি? আজি কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্বক লৈ পেলাই কুকুৰাঝাৰত কিমান উত্তেজিত মই পৰিস্থিতি সৃষ্টি হৈছে। আমি কংগ্ৰেছে খেলিম কুকুৰাঝাৰত, আমি 15টা দলে মিলি পেলাই খেলিম। প্ৰতাৰণা নকৰে, অজগৰ সাপৰ নিচিনা গিলি পেলাইছে। এইটো আমি কোনো ধৰণেই, কোনো কাৰণতে কংগ্ৰেছ দলৰ বক্তব্য নহয়। আমি সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিক কেতিয়াও প্ৰশ্ৰয় নিদিওঁ। আমি সম্প্ৰীতি, ভাতৃত্ববোধ, শান্তি আৰু মিলা মিছাৰ কাৰণে কাম কৰিম। আৰু মই আফতাবুদ্দিন মোল্লা ডাঙৰীয়াক অতি শীঘ্ৰে সংবাদ মাধ্যমৰ জৰিয়তে ৰাজহুৱাকৈ তেখেতে কিয় এই বক্তব্য দিলে আৰু এই বক্তব্যত যে আমি দল সন্মত নহয়, গতিকে তেওঁৰ স্থিতি স্পষ্ট কৰিবৰ কাৰণে মই ৰাতিপুৱা টেলিফোনত কথা পাতিছোঁ। আপোনালোকে আজিৰ দিনটো চাই লওক, আজিৰ দিনটোৰ ভিতৰত যদি তেওঁ এই বক্তব্য সম্পৰ্কত নিজৰ দলীয় স্থিতি স্পষ্ট নকৰে, তেতিয়াহ'লে যি হ'ব আপোনালোকে গম পাব।